बाय नाउ पावर्ड बाय रूपमंत्र आयुर्वेदिक क्रीम ताकि फेस रहे ब्राइट और स्किन भी रहे टाइट सहयोग करिसे ब्लैक टाइगर सीमेंट हिलाना पाओगे ইন্ডিয়া হৈ পৰিল আইডিয়া 4G ত হুক লুক লুক আইডিয়া 4G ইন্ডিয়াৰ সমান বৃহৎ নেটৱৰ্ক আৰু সঞ্জনা সঞ্জন কাকলি তাই মই ঠিকেই অনুমান কৰিছিলোঁ তাই কিবা এটা উল্টা পুল্টা কৰিবই কি কৰিলে তাই তাই ঘৰলৈ আহিবলৈ ধৰোঁতে ভৰি মুচুকা খালে ফ্ৰেকচাৰ হৈছে নেকি ঠিক নাই ওলাই আহিবৰ সময়ত তাই বোলে গৌৰীক দেখিছিল বিশালহঁতে এতিয়া তাইক হস্পিটেললৈ লৈ গৈছে তোমালোকে মোৰ কথা বিশ্বাস নকৰা নহয় এতিয়া প্ৰমাণ পালা পালানে প্ৰমাণ কিয় যে ছোৱালীজনীক পঠিয়াইছিলো মই তাইক দেখাৰ কাৰণে যে পায়ে দুখ পাইছে কিয় ধৰি ললা তই মনে মনে থাক বেছি জনা নেদেখুৱাবি বাকী ভালে থকাকেইটা কেনেকৈ ভালে ভালে ঘৰলৈ ঘূৰি আহে সেইটো চিন্তা কৰ তোমালোকে কি কৰা কৰা অঞ্জন আচলতে মই মোৰ আৰু একো শুনিবলৈ মন নাই একোৱেই নক'বা এটা কথা কিন্তু মানুহজনী কিন্তু নিজৰ দুখতে পৰিছে গায়ত্ৰী বাক কেনেকৈ টানি আনিছিলে মই দেখিছিলো নহয় তাতে ইমান ওখ চেণ্ডেল পিন্ধি আছিল নপৰিব কেলে হয় তই ঠিকেই কৈছ ভাইটি ছোৱালীজনী নিজৰ দুখতেই পৰিছে এইলৈ এনেইহে বদনামটো কৈছে কথাটো মই কৈ দিওঁ নেকি কাক কি কবি তই নিজৰ দুখতে পৰিছে বুলি তোৰ কথা কোনে শুনিব ই ক'লে বিশ্বাস নকৰাকৈ নাথাকিব নেকি কি সঁচা কি মিছা আমি নিজেই নাজানো আনক কি বিশ্বাস দিবা আৰু ক'লেও কোনোবাই বিশ্বাস কৰিবনে নকৰে ভালকৈ জীয়াই থাকিবলৈ কপালত সাদিন আহিলোৱেই যেতিয়া মই আৰু একো কথাই নাভাবোঁ ইহঁতে যদি কিবা কয় মই কিন্তু নোকোৱাকৈ নাথাকো কমেই মিছা মিছিকৈ কৰিবা কিয় দুখ দিব নিজে দুখ কৰিব আকৌ দুখ ধৰিব আনক বৰমাই কৈছে আহিবৰ সময়ত হেনো বায়ে গৌৰীক দেখিছিল সেইকাৰণে হেনো ভৰিত দুখ পালে কথাটো হয়নে নহয় আৰে এতিয়াই ক'ব নোৱাৰ নেকি এতিয়াই ক'লেনো কি হয় কাক ফোন কৰি আছে বিশাল নেকি অঁ তাক আগতে ঘৰলৈ আহি ল'ব দে এতিয়া এইবোৰ কথা নাপাতিলেও হ'ব নেকি আৰু কথা এটা শুনাৰ লগে লগে তহঁতে কিয় ইমান হুলস্থুল কৰ মই বুজি নাপাওঁ মই তোৰ লগত পিছত কথা পাতি আছোঁ দাদা তুমি নোযোৱা কিয় অঞ্জন বৌ তুমি এনেই চিন্তা কৰি আছা তেনেকুৱা বিশেষ একো হোৱা নাই নহয় বিশেষ যদি একো হোৱাই নাই তাইক হস্পিটেলত কিয় ৰাখিছে আৰে আজিকালি ডাক্তৰৰ ওচৰলৈ নগ'লে বেমাৰ ভাল হয় নেকি যিয়ে নহওক তুমি যোৱা অঞ্জন ছোৱালীজনীটো যাবলৈ মনেই নাছিল মইহে জোৰ কৰি পঠিয়াইছিলো মোৰ কাৰণে আজি তাইৰ এই অৱস্থা তুমি দেৰি নকৰিবা অঞ্জন তুমি চোৱাচোন মই অলপ আগতে ফোন কৰিছিলো সিহঁত হস্পিটেলৰ পৰা তাহাঁতৰ ঘৰলৈ গৈ আছে তেনেহলে তুমি সিহঁতৰ ঘৰলৈকে যোৱা আৰু যদি তুমি যাবলৈ বেয়া পাইছা ময়ে যাওঁ কি যে সমস্যা তোমালোক কি মাক বাপেকহে ছোৱালীজনীৰ এই অৱস্থাত তোমালোকৰ অকণো যাবলৈ মন যোৱা নাই তোমালোকৰ অন্তৰ বুলি একো নাই নেকি তুমিও নহয় কলৈ যোৱা এতিয়া তালৈ নগলে তুমি জানো মোক শান্তিত থাকিবলৈ দিবা হে প্ৰভু ছোৱালীজনীক আৰু কষ্ট পাবলৈ নিদিবা নাই নাই তেনেকৈ ক'তো দুখ পোৱা নাই কি কৈছে গৌৰীক দেখাৰ কাৰণে হে ভগৱান কোনে উলিয়াইছে এইবিলাক কথা তাইতো সিহঁতৰ আগত খবৰ দিছা দিনটোৰ স্পেচিয়েল বাতৰি শুনাইছা
কৰিবলৈ যদি একো কাম নাই লাইট অফ কৰাৰ শুই থাকা। মই ফোন কৰা নাই নহয়। যিয়ে নকৰক এইটো কথাৰ ওপৰত মই এটাও শব্দ নুশুনো। নাযাওঁ এই ৰুমটোৰ পৰা এখোজো বাহিৰ ওলাই নাযাওঁ। ওলাই গৈ প্ৰতিটো মুহূৰ্ততে যন্ত্ৰণা পোৱাতকৈ এই ৰুমটোৰ ভিতৰতে যন্ত্ৰণালৈ থকাই ভাল। নাযাওঁ মই ওলাই। বেছি দেৰি কৰিছে দেখোন শচীন, তই ফোন এটাকে কৰচোন। ৰ'বাচোন আৰু অকণমান সময় বাট চাই লওঁ। দেখিলা দেখিলা এতিয়া কিয় তুমি আহি সোমাইছেহিহে, কি কয় পাছত ক'লে নহ'বনে বাইদে? গায়ত্ৰী যোৱা ৰুমলৈ যোৱা। মই সিহঁতক কম নহয়, তই কিয় চিন্তা কৰিছ? ওলাই আছোন। কাকো একো কোৱাৰ প্ৰয়োজন নাই, মই এনেকৈয়ে থাকিব বিচাৰিছো, মোক এনেকৈয়ে থাকিবলৈ দে। তই তেনেকৈ থাকিলে নহব নহয়, কিবা এটা খাই লহি আহ। মোৰ একো খোৱাৰ মন নাই। নাখালে দেখোন তই মৰি থাকিবি। মই নমৰো ভাইটি, ইমান সোনকালে মুক্তি পোৱা হলে মোৰ জীৱনলৈ এই যন্ত্ৰণা নাহিলহেঁতেন। মই এইবিলাক বুজি নাপাওঁ, ওলাই আহিব কৈছো ওলাই। নাযাওঁ বুলি কৈছো নে নাই? আৰু যদি কৈ থাক মই কি কৰিম মই নিজেও নাজানো। আঁতৰি যা ইয়াৰ পৰা। মই শান্তিত থাকিলে তহঁতৰ কষ্ট হয় নেকি? হা কষ্ট হয়, যা ইয়াৰ পৰা। বল কথাটো বিশ্বাস কৰিব পৰা হয়নে? গৌৰীক দেখাৰ কাৰণেই কাকলিবাই দুখ পালে, কিন্তু তাইতো ৰুমৰ ভিতৰত সোমাই আছিল বুলি কৈছিলে। তেনেহলে তাই দেখিলে কেনেকৈ? নাই নাই, ইমানকৈ ভাবি থকাতকৈ সিহঁতক সুধি লৈ ক্লিয়াৰ কৰাটো বেটাৰ। একেটা কথাকে কিমান সুধি থাকো? মই এই বিষয়ে একো নাজানো, কিবা যদি জানিবলৈ মন আছে কাকলি সুধি ল। কথাটো জনা মোৰ দৰকাৰ আছে দাদা। মই তোক কৈছো নহয় মই এই বিষয়ে একো নাজানো, তোৰ যদি ইমানে জনাৰ প্ৰয়োজন আছে কাকলিক ফোন এটা কৰি সুধি ল, আৰু এইবোৰ কথা পাতি থকাৰ মোৰ ইচ্ছা নাই। মই কথাটো একো বেয়া ভাবত। প্লিজ শচীন তই ইয়াৰ পৰা যা, মোক ডিষ্টাৰ্ব দি নাথাকিবি। কথাবোৰ সকলোতো শুনিলি, এতিয়া তই কি ভাব? ভাবিবলৈ দেখোন মোৰ ৰাস্তাই হেৰাই গৈছে। অ' তই তেনেকে ক'লে নহ'ব নহয়, আমিতো কিবা এটা ডিচিশ্যন ল'ব লাগিব। আচল কথা হ'ল এই গোটেই কথাবোৰ এতিয়া গায়ত্ৰীৰ ওপৰতহে ডিপেণ্ড কৰিব। মানে? মানে মাকৰ ঘৰৰ লগত তাই সম্পৰ্ক ৰাখিব নে নাৰাখে সেইটো স্পষ্ট হোৱাৰ পাছতহে আমি সিদ্ধান্ত ল'ব পাৰিম। গতিকে মই ভাবোঁ মোৰ মতামত লোৱাতকৈ গায়ত্ৰীৰ মতহে বেছি প্ৰয়োজন। মতামত লোৱাৰ সময়ত এটা কথাই মনত ৰাখিলে হ'ল, কাকো যাতে প্ৰেচাৰাইজ কৰা নহয়। এই কামটো কৰিবলৈ তই যদি অকলে অসুবিধা পাইছ তেনেহ'লে অঞ্জনাৰ লগতো আলোচনা কৰিছা, নিশ্চয় এটা উপায় ওলাব। ঠিক আছে, মই বাৰু কথাটো এবাৰ ভালকৈ ভাবি চাওঁ। কি কৰিলি মোক এবাৰ জনাবি। ঠিক আছে জনাম বাৰু, তই আকৌ এইবোৰ কথাকে লৈ চিন্তা কৰি থাকিব নালাগে। মইনো চিন্তা কৰা নকৰাৰ কি কথা আছে, মোৰ কথা হ'ল ঘৰখনৰ সকলোৰে ভাল হ'ব লাগে। ঠিক আছে মই যাওঁতে। আচল কথাটো কি মই উলিয়াবই লাগিব, সঁচাকৈ গৌৰীক দেখাৰ কাৰণে বাৰ পহৰি ভাগিল নেকি, নে মানুহে টানি আজৰি কথাবোৰ ইয়াৰ লগত মিলাই লৈছে? ইয়াৰ উত্তৰ মই উলিয়াম। হৌৰা গাখীৰ চাহ দিলা যে। কিয় নাখায় নেকি? খাওঁ নেখাওঁ বাদ দিয়া,
ঘৰত বস্তু এটা থাকিলে কেনেকৈ শেষ কৰো কেনেকৈ শেষ কৰো লাগিয়ে থাকে নহয়। থৈ দিলে থকা বস্তু নেকি কিবা? কালিয়ে অনা গাখীৰ ফাটি বেয়া হৈ যোৱাতকে খাই পেলোৱাত লোকচাননো কি? ঘৰত ফ্ৰিজ এটা আছেনে নে নাই? আছে, দুই তিনিদিনকৈ ৰাখিব নোৱাৰি নহয়। অ' তেতিয়াহে কোনোবা আহিলে আকৌ খৰচৰ ৰাস্তা এটা ওলাব। এই খাই ভাল পাব বুলিহে দিছিলো, নেখাই যদি নালাগে। ৰাতিপুৱাই ৰাতিপুৱাই আপোনাৰ এইবোৰ কথা শুনি মোৰ মূৰটো গৰম কৰি ল'ব নোৱাৰো। এজনীয়েতো প্ৰয়োজনীয় কামকেইটাৰ বাহিৰে ওলাই আহিবই নোৱাৰে। মই আৰু এইবোৰ কথা শুনি থাকিব নোৱাৰো। কি কৰিবানো তুমি? কি কৰিম নাজানো, মুঠতে আপোনাৰ এইবোৰ কথাত মই লাগি থাকিব নোৱাৰো। ময়ো এই অযথা খৰচ সহ্য কৰি থাকিব নোৱাৰো। তেনেহলে দিয়ক, আপুনি খাবই নালাগে। আৰে কাপটো টানি আছা কেলে? নেখাওঁ বুলিওতো কোৱা নাই। ভাল খৰচৰ বাঁহ এজনী পালো দেই। চাহত চেনি দিছে চোৱা, মুখলৈ নিবই নোৱাৰি। অ' এই চবক কথা কৈ কিবা লাভ আছে নেকি? খাই পেলোৱাই ভাল আৰু। মই আৰু ঘৰৰ লগত সম্পৰ্ক নাৰাখো। আমি ডাঙৰ মানুহে কথা পাতি আছো, তুমি ওপৰতে কিয় মাত মাতিছা? মিছা কথা কিয় ক'ব? তোমালোকৰ ঘৰত পৰি গায়ত্ৰী নন্দেকৰ জানো ভৰি ভঙা নাই?